উচ্ছেদৰ বিৰুদ্ধে খাৰুপেটীয়া নগৰত আমচুৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিকৃতি দাহ কৰি বিভিন্ন শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত। সদ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচুৰ দৰং জিলা সমিতিৰ উদ্যোগত আজি দৰঙৰ খাৰুপেটীয়া নগৰৰ পুলিচ পইণ্টৰ ওচৰত আমচুৱে অসমৰ বিভিন্ন জিলাত উচ্ছেদৰ বিৰুদ্ধে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিকৃতি দাহ কৰি বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। প্ৰতিবাদ সাব্যস্ত কৰি চৰকাৰক অমানৱীয় উচ্ছেদ বন্ধ কৰাৰ দাবী জনায়। উচ্ছেদৰ পূৰ্বে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰি উচ্ছেদ কৰাৰ আহ্বান জনায় আমচুৱে। অন্যথা আমচুৱে ধাৰাসাৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ ভাবুকি প্ৰদান কৰে। সদহম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচুৰ নিৰ্দেশ মৰ্মে আজি প্ৰতিখন জিলা সমিতিয়ে অসমত বিশেষকৈ এটা সম্প্ৰদায়ক লক্ষ্য কৰি লৈ অমানৱীয় উচ্ছেদ বন্ধ কৰাৰ প্ৰতিবাদত অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতিবিধি দাহ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। এই কাৰ্যসূচীৰ জৰিয়তে অসমত সংখ্যালঘু মানুহৰ ওপৰত যি অন্যায়ভাৱে যি অত্যাচাৰ বা যি উচ্ছেদ কৰা হৈছে সেই উচ্ছেদৰ জৰিয়তে আজি শ শ মানুহ আজি মুকলি আকাশৰ তলত বসবাস কৰিবলগীয়া হৈছে। অকল এটা সম্প্ৰদায়ৰ লক্ষ্য কৰি লৈ এই উচ্ছেদ অভিযান চলোৱা হৈছে। সাম্প্ৰদায়িক চৰকাৰখনে সাম্প্ৰদায়িক মনোভাৱেৰে এটা সম্প্ৰদায়ক লক্ষ্য কৰি লৈ যি উচ্ছেদ কৰি আছে ই সম্পূৰ্ণ অমানৱীয় আৰু অসাংবিধানিক। গতিকে আমি সদহম সংখ্যালঘু ছাত্ৰীয়নে এই প্ৰতিবাদৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ যে আমি অনাগত দিনত যদি এনেকুৱা ধৰণৰ অমানৱীয় উচ্ছেদ বন্ধ কৰা নহয় তেনেহ'লে এক ব্যাপক গণ আন্দোলনৰ আন্দোলনৰ সন্মুখীন হ'বলৈ অসম চৰকাৰ সাজু থাকিবলৈ আমি দাবী জনাইছোঁ। বৰ্তমান চলি আছে এই ইটলাৰী শাসনৰ প্ৰতিবাদত আজি সদ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নে আমচুৱে গোটেই অসমত আজি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰতিমূৰ্তি দাহ কৰা হৈছে যে আমাৰ মৌলিক অধিকাৰ খৰ্ব কৰিছে তেখেতসকলে মৌলিক অধিকাৰ খৰ্ব কৰি তেখেতসকলে জনাব বিচাৰিছে যে শাসন কৰি আছে এটা বিশেষ জাতিক তেখেতসকলে অগ্ৰাধিকাৰ দিবলৈ যি যত্ন কৰিছে তাৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ক'ব বিচাৰিছোঁ যে অসমত বসবাস কৰা প্ৰতিজন ভাৰতীয় ব্যক্তিক মৌলিক অধিকাৰৰ পৰা যাতে খৰ্ব নকৰে, মৌলিক অধিকাৰ যাতে প্ৰাপ্যখিনি যাতে পায় তাৰ কাৰণে আমি এই প্ৰতিবাদস্থলীৰ পৰাই আমি সকীয়াই দিছোঁ। আজি উচ্ছেদ কৰিছে, উচ্ছেদৰ কাৰণে আমি সংখ্যালঘু জনসাধাৰণ তথা আমচুৱে বিৰোধী নহয়, উচ্ছেদ কৰক, কিন্তু উচ্ছেদ কৰাৰ আগত প্ৰকৃত ভাৰতীয় যিসকল ব্যক্তি আছে তেখেতসকলে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিব। আজি যোৱাকালি বাঘপুৰত উচ্ছেদ কৰিছে, সেই উচ্ছেদ কৰি শ লোকক সংখ্যালঘু লোকক আজি মুকলি আকাশৰ তলত তেখেতসকলক বসবাস কৰিবলৈ দিয়া হৈছে। গতিকে ইয়াৰ পৰা দেখা গৈছে যে অন্ন বস্ত্ৰ বাসস্থান এই মৌলিক অধিকাৰৰ পৰা আমাৰ সংখ্যালঘু সাধাৰণক তেখেতসকলে বঞ্চিত কৰিব বিচাৰিছে। গতিকে এনেকুৱা কাম যদি কৰি থাকে আগন্তুক দিনত কিন্তু আমচুৱে হাত সাবটি বহি নাথাকে, অসমৰ সংখ্যালঘু জনসাধাৰণ ৰাজপথত ওলাই আহিব আৰু ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰিব যে মৌলিক অধিকাৰৰ পৰা বিৰত বঞ্চিত কৰিলে সংখ্যালঘু জনসাধাৰণ কেতিয়াও বহি নাথাকে। গতিকে আমচুৰ এইটো প্ৰথম আজি কাৰ্যসূচী লোৱা হৈছে প্ৰতিবাদ। গতিকে ইয়াৰ পাছত যদি চৰকাৰে কোনো ধৰণৰ কাণহাৰ নকৰে ইয়াতকৈ আৰু ভয়াৱহ আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম। বাৰম্বাৰ কৈ আহিছে যে উচ্ছেদৰ আমি বিৰোধী নহয়, উচ্ছেদ কৰক আমাৰ ক'বলগীয়া নাই, কিন্তু পুনৰ সংস্থাপনৰ ব্যৱস্থা নকৰি ভাৰতীয় নাগৰিকক অমানীয়ভাৱে উচ্ছেদ কৰা কাণ্ডক সদহম সংখ্যালঘু ছাত্ৰ ইউনিয়নে আমি দৰং জিলা সমিতিয়ে তীব্ৰ বাহাৰে গৰিহণা দিছোঁ আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আহ্বান জনাইছোঁ যে অনাগত দিনত যদি এই অমানৱীয় উচ্ছেদ বন্ধ নকৰে আমি দৰং জিলা আমচুৰ লগতে গোটেই অসম ব্যাপী ইয়াতকৈ ভয়াৱহ গণ আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম।